তাঁতশালত জীৱন জীয়াৰ সপোন দেখা তিনিচুকীয়াৰ এজন অসমীয়া। বিগত ২৫টাকৈ বৰ্ষ অসমীয়া পৰম্পৰাগত সাজপাৰ প্ৰস্তুত কৰি সংস্থাপনৰ বাট মুকলোৱা মৃদুল হাজৰিকা। সপ্তম শ্ৰেণীত পঢ়ি থকাৰ পৰাই তাঁতশালত কাপোৰ বোৱা কটা কাম কৰি ভাল পোৱা এজন অসমীয়া ল'ৰা। নিজৰ গাঁৱৰ ঘৰতে মা, পেহী, মাহী, বাইদেউসকলে তাঁতশালত ব্যস্ত থকা সময়ত তিনিচুকীয়াৰ পানীতোলাৰ বৰুৱাহোলা গাঁৱৰ ল'ৰাজনে আকৰ্ষিত হৈছিল তাঁত বোৱা কটা কামৰ প্ৰতি। সেয়াই আৰম্ভণি। 2000 চনৰ পৰাই তাঁতশালত গামোচা, মেখেলা চাদৰ, ৰিহা, পাগুৰি, টঙালী আদি প্ৰস্তুত কৰি স্বনিয়োজনৰ বাট মোকলাই ল'বলৈ সক্ষম হৈছে। এই ব্যক্তিজনৰ নাম হৈছে মৃদুল হাজৰিকা। নিজৰ হাতৰ বিদ্যা আৰু কৰ্মমুখী চিন্তাৰে আগবাঢ়ি যোৱা ল'ৰাজন এতিয়া প্ৰাপ্তবয়স্ক ব্যক্তি হ'ল। বৃহত্তৰ পানীতোলা অঞ্চলটোত মৃদুল হাজৰিকাৰ তাঁতশালৰ আছে বিশেষ পৰিচয়। মৃদুল হাজৰিকাৰ হাতৰ পৰশত প্ৰাণ পাই উঠা পৰম্পৰাগত থলুৱা সাজ কাপোৰবোৰ তিনিচুকীয়া জিলাখনৰ লগতে ৰাজ্যৰ বিভিন্ন স্থানলৈ ভিন্নজনে ক্ৰয় কৰি লৈ যায়। হাজৰিকাই কাপোৰবোৰত সুন্দৰকৈ ফুল বচাৰ উপৰিও বিভিন্ন স্থানত মহিলাসকলক তাঁতশালত কাপোৰ বোৱা কটাৰ প্ৰশিক্ষণো প্ৰদান কৰে। মই ক্লাছ ছেভেনৰ পৰা পঢ়ি থাকিব পৰাই আৰম্ভ কৰিছিলোঁ। মই প্ৰথমতে ঘৰতে শিকিলোঁ অলপ, যেনেধৰণৰ থলুৱা শিপিনীৰ কাপোৰ বোৱা। তাৰপাছত 2000 চনতে মই হেণ্ডলুম টেক্সটাইলত এই ট্ৰেইনিং ল'লোঁ ডেৰ বছৰ। মাহটোত মই 3-4 জুটিমান বওঁ, চাদৰ হওক বা মেখেলাই হওক বা ধৰি লওক গামোচাই হওক, বিভিন্ন ধৰণৰ আমাৰ এই অসমীয়া সাজপাৰবোৰ, মেখেলা চাদৰ আদি কৰি টঙালী ধুতি আদিকে বওঁ। এইখিনি কৰি মই স্বাৱলম্বী হৈছোঁ। কাৰো লগত মই হাত পতা নাই বাৰু। এইটো যোগেদিয়ে মই মোৰ সংসাৰখনো চলাই আছোঁ, আৰু মোৰ পুত্ৰ সন্তান এটি আৰু কন্যা সন্তান এটি, সিহঁতকো পঢ়াই আছোঁ। বছৰটোৰ প্ৰতিটো মাহতেই তিনিচুকীয়াৰ মৃদুলে 2-4 জুটিকৈ তাঁত বয় আৰু ইয়াৰ পৰাই তেওঁ নিজে সংস্থাপনৰ বাট মোকলাই ল'বলৈ সক্ষম হৈছে। যি সময়ত ৰাজ্যৰ নিবনুৱাসকলে চাকৰি চাকৰি বুলি হাত সাৱটি বহি আছে, সেই সময়তে অসমীয়া যুৱক মৃদুল হাজৰিকাই সময় অপচয় নকৰি নিজৰ তাঁতশালৰ কাম কৰি আগুৱাই যোৱাই নহয়, অসমৰ গ্ৰাম্য অৰ্থনীতিলৈও কিছু পৰিমাণে হ'লেও অৰিহণা আগবঢ়াইছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।